कृष्णा ओ हरि ओ राम कृष्णा शंकर गुरु हरि राम राम हरि ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवत दशम स्कंध आदि भाग सबी ओ सभा कृष्णर चरित्र इतो পাতকৰ সম্যক অন্তক ধাৰে শ্ৰৱৈ মহামুকুটিৰ ও যত আছয় সদকৰ্ম যাৰ যেন জাতি ধৰ্ম হবে অপ্ৰয়াসে আতে তপ জপ যজ্ঞ জাগ যোগ তীৰ্থ ব্ৰত দান ইহাতে সমস্তে পুণ্য বিজয় ও বিষয়ৰ যত ভোগ হবে কৰৈ উপভোগ থাকে পুত্ৰ দ্বাৰা সম্বন্ধিতে নকৰ বৈদৰ কৰ্ম এৰিলে ক নিজ ধৰ্ম ও পৰহিংসা কৰৈ নিতে নিতে ও নজানয় জ্ঞান তত্ত্ব ব্ৰহ্মচৰ্য তীৰ্থ ব্ৰত নাহি বিৰকতি বিষয়ত চিত্তক নিৰ্মল কৰৈ হেন ধৰ্ম পৰিহৰৈ এৰৈ আন তন্ত্ৰ মন্ত্ৰ যত ও কায় বাক্য মনে দৃঢ় কৰিয়া একান্ত চিতে হৰি নাম লৈ মাত্ৰ মুখে সমস্ত ধাৰ্মিক দুখে যিটো গতি নপাৱয় ও সিটো গতি পাৱৈ মহাসুখে ঐ এৰিহে ন হৰি নাম কৰি মৰৈ আন কাম কিনো নৰ ভৈল হত বুদ্ধি সমস্ত ব্যাধিক হৰৈ তথাপি চিতনি মৰৈ অ যেন ৰোকি কোচতে আসুধি ও ক্ষণে ক্ষণে আয়ু যায় তথাপি চেতন নাই কিনো বিপৰীত ভৈল মায়া একে তিলে মৰি যায় এই আছে এই নাই সম্যকে মেঘৰ যেন ছায়া ও জানিয়া একান্তমতি ভকতিত কৰা ৰতি চাৰা চাৰ ভাষ ভোষ কাম সমস্তে দুখক বঞ্চা অক্ষয় পুণ্যক হাঞ্চা ও নিৰন্তৰে বোলা ৰাম ৰাম
হরি রাম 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 কৃষ্ণ ও হরি ও রাম।